বলে মই পাপৰি আপোনালোকক স্বাগতম জনাইছো আৰু আজি কৰ কাণ্ড সকলোৰে মনতেই আছে আজিৰ দিনটো গুটে কথাখিনি একেবাৰে সজীব হৈ আছে কাৰণ আজিৰ তাৰিখটো কলকাতাত প্ৰতিবাৰী কাৰ্যহুছে গ্ৰহণ কৰি থকা হৈছে ঠাই ঠাই প্ৰতিবাদ হাবস্থ হৈছে এই মুহূৰ্তৰ খবৰটো হৈছে যে সম্পূৰ্ণ ঘটনাটো ঘটাৰ 58 দিনৰ পিছত প্ৰথমখন চাৰ্জশ্বীট দাখিল কৰিছে সিবিআই সম্পূৰ্ণ 200 পৃষ্ঠাৰ চাৰ্জশ্বীট দাখিল কৰা হৈছে সিবিআই তেনেকৈ জনায়েছে 200 জন লোকৰ সাক্ষ্য গ্ৰহণ কৰা হৈছে বুলি সিবিআই জনায়েছে এই চাৰ্জশ্বীটত বহু কথা থাকিব পাৰে এই চাৰ্জশ্বীটত থাকিব পাৰে তথ্য প্ৰমাণ লুকুৱাৰ কথাও থাকিব পাৰে গতিকে এই প্ৰথমখন চাৰ্জশ্বীট ইতিমধ্যে সিবিআই দাখিল কৰিছে কিন্তু এটা কথা ঠিক যে এই গোটেই চাৰ্জশ্বীটখনত এই যে সঞ্জয় ৰায় যাক মূল অভিযুক্ত বুলি কোৱা হৈছে গতিকে এই মূল অভিযুক্ত একমাত্ৰ অভিযুক্ত যিয়ে কাণ্ড সংঘটিত কৰিছিল যি এই অপকৰ্ম সংঘটিত কৰিছিল ঘটনাৰ দিনাখন কি হৈছিলে এই গোটেই কথাখিনি তাত সন্নিৱিষ্ট হৈ থাকিব এই চাৰ্জশ্বীটত লগতে এইখিনি উল্লেখ কৰিব পাৰি যে সঞ্জয় ৰায় যিবোৰ বিস্ফোৰক তেওঁ তথ্য দিছিল বা যিবোৰ বিস্ফোৰক তেওঁ ভাষ্য দিছিল সেই কথাবোৰ তাত উল্লেখ থাকিব গতিকে সিবিআই চাৰ্জশ্বীট দাখিল কৰিছে আমি কৈছোৱে যে 8 আগষ্টত আৰ্জি কৰ মেডিকেল কলেজত যিটো ঘটনা সংঘটিত হৈছিলে তদন্তৰ দায়িত্ব সিবিআইক অৰ্পণ কৰা হৈছিলে আৰক্ষীৰ গাফিলতি তাত পোৱা গৈছিলে আৰু এই গোটেই কাণ্ডটোৰ পাছত কেনেধৰণে কোন কোন গ্ৰেপ্তাৰ হৈছিলে কেনেকৈ কোন নিলম্বিত হৈছিলে কোন কোন বিষয়া নিলম্বিত হৈছিলে কোনে ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিছিলে আৰু বিশেষকৈ অধ্যক্ষগৰাকীৰ যি ধৰণৰ ভূমিকা আছিলে বা এই বা কৰ্তৃপক্ষৰ যি ধৰণৰ ভূমিকা আছিলে সেই নিশা কেনেকুৱা ধৰণৰ তেওঁলোকে খবৰ পোৱাই ঘৰৰ মানুহক কেনেকৈ খবৰ দিছিলে কেনেকৈ কথাবোৰ লুকুৱাবলৈ চেষ্টা কৰিছিলে এই গোটেই কথাবোৰ প্ৰথম চাৰ্জশ্বীটত থাকিব আৰু কি থাকিব পাৰে এবাৰ মই চকু ফুৰাই দিছোঁ ইয়াত একেটা গোচৰৰ তথ্য প্ৰমাণ লুপ্ত কৰা ষড়যন্ত্ৰ কৰাৰ অভিযোগ ইতিমধ্যে উত্থাপন হৈছে কৈছোৱে যে সন্দীপ ঘোষ যিগৰাকী অধ্যক্ষ প্ৰাক্তন অধ্যক্ষ তেওঁৰ বিৰুদ্ধে আছে গতিকে সেয়াও চাৰ্জশ্বীটত উল্লেখ আছে ঠিক তেনেধৰণে তালা থানাৰ প্ৰাক্তন অ' চি কাৰণ আৰক্ষীয়ে এই গোটেই ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিছিলে গতিকে প্ৰাক্তন অ' চি অভিজিৎ মণ্ডলৰ বিৰুদ্ধেও ইয়াত অভিযোগ আছে এই দুজনক পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ কৰিছে চিবিআই গতিকে তেওঁলোকে যিহেতু গাপ দিবলৈ চেষ্টা কৰিছিল 58 দিনৰ পিছত শিয়ালদহ কোৰ্টত চাৰ্জশ্বীট দাখিল কৰিলে চিবিআই চিবিআই এটা কথা দাবী কৰিছে যে এই গোটেই ঘটনাটোৰ মূল অভিযুক্ত কেৱল মাত্ৰ সঞ্জয় ৰয় সঞ্জয় ৰয়ে অপকৰ্ম সংঘটিত কৰিছে গতিকে তেওঁৰ সৈতে আন দুই অভিযুক্ত সন্দীপ ঘোষ আৰু অভিজিৎ মণ্ডলৰ কথা চাৰ্জশ্বীটত উল্লেখ আছে এই দুজনে প্ৰমাণ লুপ্ত কৰাৰ সৈতে জড়িত আছিল বুলি উল্লেখ আছে এই গোটেই ঘটনাটো গোটেই খবৰটো হৈছে এনেকুৱা ধৰণৰ আকৌ এবাৰ কৈ দিছোঁ যে সম্পূৰ্ণ 58 দিনৰ পিছত চিবিআই প্ৰথম চাৰ্জশ্বীট দাখিল কৰিছে শিয়ালদহ কোৰ্টত দাখিল কৰিছে এই 58 দিনৰ পিছত দাখিল কৰা 200 পৃষ্ঠাৰ প্ৰথমখন চাৰ্জশ্বীট 200 জন লোকৰ সাক্ষ্য গ্ৰহণ কৰি লোৱা হৈছিলে ইয়াত আমি কৈছোৱে যে দুগৰাকী এগৰাকী হৈছে অ' চি যিগৰাকী প্ৰাক্তন আৰক্ষী আছিলে প্ৰাক্তন আৰক্ষী যিগৰাকী অভিজিৎ আৰু তেওঁক ইতিমধ্যে নিলম্বন কৰাই হৈছে ঠিক তেনেধৰণে সন্দীপ ঘোষ যিগৰাকী প্ৰাক্তন অধ্যক্ষ তেওঁকো ইতিমধ্যে গ্ৰেপ্তাৰো কৰা হৈছে গতিকে তেওঁলোকৰ দোষ আছিলে যে তেওঁলোকে সমগ্ৰ ঘটনাটো গোপনে ৰাখিবলৈ চেষ্টা কৰিছিলে তেওঁলোকে গোটেই ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিছিলে তেওঁলোকৰ পাছতে তাৰ পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গ'ল সন্দীপ ঘোষৰ বিৰুদ্ধে বহু অভিযোগ আছে বিভিন্ন ধৰণৰ অভিযোগ আছে তেওঁৰ বিৰুদ্ধে যিবোৰ অভিযোগ উত্থাপিত হৈছে তেওঁৰ যিসকল সহকৰ্মী বা তেওঁৰ ছিনিয়ৰ্ছ তেওঁৰ যিসকল লোক জ্যেষ্ঠ লোক আছিলে জ্যেষ্ঠ চিকিৎসক তেওঁলোকক বহু অভিযোগ আনিছিলে তেওঁৰ বিৰুদ্ধে সেই অভিযোগবোৰৰ পিছত তেওঁ ইডিয়ে তেওঁৰ ঘৰত তালাচী চলায় অৰ্থাৎ তেওঁৰ যিবোৰ অভিযোগত অভিযুক্ত সেইবোৰ এটা বেলেগ দিশলৈ লৈ যোৱা হ'ল আৰু সঁচাকৈ সেইবোৰ অন্য ঘটনা কাৰণ তেতিয়া এক প্ৰকাৰ চাবলৈ গ'লে যে কেঁচু খান্দোতে সাপ ওলোৱাৰ দৰে হ'ল কিন্তু এই যিটো মূল ঘটনা যিটো আৰ জি কৰ মহাবিদ্যালয়ত হ'ল যিটো ঘটনা সংঘটিত হ'ল যিটো অপকৰ্ম সংঘটিত হ'ল যিটো ঘটনা সমগ্ৰ দেশ জোকাৰি গ'ল সেই ঘটনাটো কিন্তু এজন মাত্ৰ লোকে কৰিছে আৰু তেওঁ আমি কৈছে সঞ্জয় ৰায় আৰু এই সঞ্জয় ৰায়ে কেনেকৈ সংঘটিত কৰিছিলে ইতিমধ্যে সঞ্জয় ৰায়ে নিজৰ মুখেৰে সকলোখিনি কথা জনাইছে চিবিআইক জনাইছে চিবিআই যি সমস্যাত জেৰা চলোৱা হৈছিলে নাৰ্কো টেষ্ট কৰা হৈছিলে গতিকে সেই গোটেই কথাবোৰৰ অন্তত যিখিনি তথ্য ওলাই আহিছিলে যে সেয়া অতিকৈ গাৰ নোম সিঁয়ৰি যোৱা সঞ্জয় ৰায় মূল অভিযুক্ত এই চাৰ্জশ্বীটত উল্লেখ আছে সঞ্জয় ৰায় মূল অভিযুক্ত আৰু সঞ্জয় ৰায়ে কেনেকৈ এই ঘটনাটো সংঘটিত কৰিছিল সেই গোটেই সবিস্তাৰে সঞ্জয় ৰায়ে জনাইছিল সেইদিনাখন সেইগৰাকী আকৌ এবাৰ সেই কথাখিনিকে উনুকিয়াবলগীয়া হৈছে সেইগৰাকী যুৱতী সেইগৰাকী কনিষ্ঠ চিকিৎসক তেওঁ নিশা তেওঁ যিহেতু তেওঁ কৰ্মৰত অৱস্থাতে আছিলে তেওঁ ডিউটি আছিলে তাৰপিছতে ছেমিনাৰ হলত তেওঁলোকৰ কাম আছিলে সেয়া শেষ হৈছিলে পৰৱৰ্তী সময়ত তেওঁ বন্ধুৰ সৈতে টিফিন কৰিছিলে তেওঁলোকে খাদ্য গ্ৰহণ কৰাৰ পিছতে তেওঁৰ বন্ধুসকল গুচি গৈছিলে তেওঁ ছেমিনাৰ হলত থাকি গৈছিলে পৰৱৰ্তী সময়ত 5ৰ দিনাখন পুৱতি নিশাৰ ভাগত অৰ্থাৎ 3 বজাত এই ঘটনাটো সংঘটিত হৈছে সঞ্জয় ৰায়ক যেতিয়া সোধা পোছা কৰা হৈছিলে প্ৰথম অৱস্থাত গোটেই ঘটনাটো মানি লৈছিলে পাছলৈ হয়তো তেওঁৰ অধিবক্তাই তেওঁক গাইড কৰিছিলে যাৰ বাবে তেওঁ গোটেই কথাখিনি বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিছিলে তেওঁ কৈছিলে যে মই নিৰ্দোষী
মই এনেকুৱা একো অপকৰ্ম নাই কৰা কিন্তু বহু কথাই ওলাই পৰিছিলে চিচিটিভি ফুটেজ যিহেতু চিচিটিভি সেই স্থানত নাছিল বাবে বহুখিনি কথা উলিয়াব পৰা নগল যদিও কেনেকৈ গ্ৰেপ্তাৰ হৈছিল আপোনালোকৰ নিশ্চয় মনত আছে যে সঞ্জয় ৰয়ৰ এডাল হেডফোন ইয়াৰফোন আৰু সেই ইয়াৰফোনডাল পোৱা গৈছিলে মৃতদেহৰ কাষত আৰু সেই ঘটনাই গোটেই যেতিয়া পোৱা গৈছিলে সেই এটাই মাত্ৰ প্ৰমাণ আছিলে যিটোৱে গোটেই কথাখিনি প্ৰমাণিত কৰি তুলিলে কিন্তু এই গোটেই কথাখিনিত আৰ্জিকৰ মহাবিদ্যালয়খনে ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিছিলে কিহৰ কাৰণে তাক লৈ বিভিন্ন প্ৰশ্ন উত্থাপন হৈছিলে আৰু আজিৰ তাৰিখতো কনিষ্ঠ চিকিৎসকসকলে তাত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আছে তেওঁলোকৰ দাবী তেওঁলোকে মূল অভিযুক্ত তেওঁলোকে উচিত শাস্তি দিয়াৰ তেওঁলোকৰ দাবী তেওঁলোকৰ নিৰাপত্তাৰ দাবী তেওঁলোকৰো বহুখিনি দাবী আছে তেওঁলোকে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ সৈতেও ইতিমধ্যে কথা পাতিছে দুলানি তেওঁলোকৰ বৈঠক অনুষ্ঠিত হৈছে আজিলৈকে তেওঁলোকে সেই উত্তৰ বিচাৰি পোৱা নাই তেওঁলোক সন্তুষ্ট নহয় সেই পৰিয়ালটো যিগৰাকী যুৱতী কনিষ্ঠ চিকিৎসকৰ যিটো পৰিয়াল পিতৃ মাতৃ আৰু তেওঁ এটা দুখীয়া পৰিয়ালৰ এটা দৰিদ্ৰ পৰিয়ালৰ পৰা তেওঁ আহিছিল অত্যন্ত মেধাৱী ছাত্ৰী আছিল তেওঁ ইঞ্জিনিয়াৰিঙতো তেওঁ ছিট পাইছিলে তেওঁ কিন্তু মেডিকেল লাইনটোকে তেওঁ বাছি লৈছিলে সেই কথাবোৰতো আপোনালোকে জানেই আৰু তেওঁৰ পিতৃ এগৰাকী দৰ্জী আছিলে যেনে তেনে ঘৰখন থানঠিত লাগিছিল আৰু তাৰপিছতে এই ঘটনাটো সংঘটিত হ'ল যি ঘটনা সমগ্ৰ দেশ জোকাৰি গ'ল গাৰনোম সিঁয়ৰি উঠা ঘটনা আৰু এগৰাকী অভিযুক্ত যাৰ নাম হৈছে সঞ্জয় ৰয় এই অভিযুক্তই কেনেকৈ ঘটনাটো সংঘটিত কৰিছিল সম্পূৰ্ণ নিচাসক্ত অৱস্থাত আছিল বহুদিনৰ পৰা তেওঁক চাই আছিল ফ'ল' কৰিছিল এই কথাবোৰ ওলাইছিলে আৰু সেই ঘটনাৰ দিনাখন সেই সময়ছোৱাত সঞ্জয় ৰায় কিয় আহিছিলে চিকিৎসালয়লৈ সেই কথাও বহু প্ৰশ্ন আছে তাত তেওঁৰ এগৰাকী বন্ধু তাত আছিলে চিকিৎসাধীন অৱস্থাত আছিলে তালৈ তেওঁ আহিছিলে তাৰপিছতে তেওঁলোকে নিশাৰ ভাগত এই যেতিয়া এই ঘটনাটো সংঘটিত হ'ল তাৰ পূৰ্বে সঞ্জয় ৰায় ক'লৈ গৈছিলে কোন কোন ঠাইলৈ গৈছিলে ৰেড লাইট এৰিয়ালৈ গৈছিলে তাৰপিছত কেনেকৈ মোবাইল ফোনত কি কি ভিডিঅ' চাইছিলে অশ্লীল ভিডিঅ' চাইছিলে আৰু তাৰপিছত এই ঘটনাটো সংঘটিত হৈছে এই ঘটনাটো সংঘটিত হোৱাৰ পিছত পলায়ন কৰিছিলে পলায়ন কৰি নিজৰ যি ৰুম আছে সেই ৰুমত গৈ আছিলগৈ 3 বজাত ঘটনাটো সংঘটিত হোৱাৰ পিছত ৰুমত আছিলে ৰুমত থাকোঁতে যেতিয়া কথাবোৰ ওলাই পৰিছিলে বাহিৰত তেতিয়া তাৰ পৰৱৰ্তী সময়তে আৰক্ষীয়ে তাৎক্ষণিকভাৱে গ্ৰেপ্তাৰ কৰিছিল কিন্তু প্ৰথম অৱস্থাত গোটেই ঘটনাটো গাপ দিছিল গাপ কেনেকৈ দিছিল ঘৰৰ মানুহক কি বুলি কৈছিল চৰমপন্থা বাছি লোৱা বুলি কৈছিলে এই গোটেই কথাবোৰ আচলতে প্ৰথমতে পিতৃয়ে মানি লোৱা নাছিলে আৰু তাৰপিছত লাহে লাহে পৰ্যায়ক্ৰমে যেতিয়া দেশত আন্দোলনৰ আৰম্ভ হ'ল যেতিয়া চিকিৎসকসকলে কৰ্মবিৰতি পালন কৰিলে যেতিয়া সংবাদ মাধ্যমৰ বাতৰি সম্প্ৰচাৰ হ'ল ছ'চিয়েল মিডিয়াত যেতিয়া এক আন্দোলনৰ আৰম্ভ হ'ল তেতিয়া পশ্চিমবংগ চৰকাৰে সেই সময়ছোৱাতহে তৎপৰ হ'ল তেতিয়াহে তেওঁলোকৰ চকু মেল খালে যে অপৰাধীক কিদৰে শাস্তি দিব অপৰাধী বাছি কেনেধৰণে উলিয়াব তাত কোন কোন লোক জড়িত হৈ থাকিব পাৰে প্ৰথমতে যিহেতু গোটেই কথাখিনিত চোৱা গৈছিলে যে এই গোটেই ঘটনাটো কেইবাজনো লোকে সংঘটিত কৰা বুলি এটা সন্দেহ প্ৰকাশ কৰা হৈছিলে সময় উকলি গৈছিলে চি বি আইৰ হাতত অৰ্পণ কৰা হৈছিলে চি বি আই যেতিয়া গোটেই ঘটনাৰ তদন্ত আৰম্ভ কৰিলে আৰু অৱশেষত সঞ্জয় ৰায়ৰ যি ভাষ্য সেই ভাষ্য অনুপাতে জানিব পৰা গ'ল যে গোটেই ঘটনাটোত অন্য কোনো নাছিলে ঘটনাটো অকলেই সঞ্জয় ৰায় সংঘটিত কৰিছিল আৰু ইমান নৃশংস ঘটনা সংঘটিত কৰিছিল যে কোনো পধ্যে মানি লোৱা নাযায় যে সঞ্জয় ৰায় উচিত শাস্তি পোৱাৰ যোগ্য সেয়া সকলোৱে বিচাৰিছে পৰিয়াল বুলি নহয় সমগ্ৰ দেশে বিচাৰিছে আজিও কলকাতাত একেধৰণে প্ৰতিবাদ চলি আছে আজিও কনিষ্ঠ চিকিৎসকসকলে তেওঁলোকৰ নিৰাপত্তাৰ দাবী তুলিছে গতিকে এই কথাখিনি কিমান গুৰুত্ব সহকাৰে ল'ব সেয়া লক্ষণীয় তাৰ মাজত ৰাজনীতি আছেই গতিকে এতিয়া কথাটো হৈছে এই যে 200 পৃষ্ঠাৰ চাৰ্জশ্বীট দাখিল কৰা হৈছে ইয়াক কিমান মজবুত চাৰ্জশ্বীট হ'ব এই 200 পৃষ্ঠাত 200গৰাকী লোকৰ সাক্ষ্য গ্ৰহণ কৰা হৈছে ইয়াৰ পৰৱৰ্তী সময়ত কি হ'ব কাৰণ এইখন প্ৰথমখন চাৰ্জশ্বীট গতিকে এখন চাৰ্জশ্বীট কিমান মজবুত হ'ব লাগিব যে দোষীয়ে শাস্তি পাব লাগিব তাকো উচিত শাস্তি সেয়াও নিৰ্ভৰ কৰিব একো একোখন চাৰ্জশ্বীটৰ ওপৰত এতিয়া চি বি আই দাখিল কৰিছে গতিকে জানিব পৰা যাব যে ইয়াত কি আছে কেনেধৰণে চি বি আই দাখিল কৰিছে কেনেদৰে কেনেকুৱা ধৰণৰ দৃষ্টিভংগীৰে চাইছে আইনৰ সুৰুঙা যিহেতু বহুত থাকে এনেকুৱা ধৰণৰ ঘটনাবোৰত আইনৰ সুৰুঙা বহুত থাকে গতিকে এই আইন সংশোধন বা আইনৰ সুৰুঙাবোৰ নোহোৱা কৰিবলৈ বা কেনেকুৱা ধৰণে এখন উপযুক্ত এখন মজবুত সকলোৱে বিচৰা ধৰণে এখন চাৰ্জশ্বীট দাখিল কৰাটো কিন্তু চি বি আইৰ দায়িত্ব এতিয়া লক্ষণীয় হ'ব পৰৱৰ্তী পৰ্যায়ত কি হ'ব আমি আকৌ এবাৰ কৈছোঁ যে মূল অভিযুক্ত সঞ্জয় ৰায় এই কথা চি বি আইৰ এই চাৰ্জশ্বীটত উল্লেখ আছে এয়া দলবদ্ধভাৱে কৰা অপকৰ্ম নাছিল একমাত্ৰ এজনেই দোষী সেয়া হৈছে সঞ্জয় ৰায় যাৰ পৰিয়ালৰ বিষয়ে আপোনালোকে ইতিমধ্যে জানে যে তেওঁৰ মাতৃয়ে আনকি বিচাৰিছে যাতে তেওঁৰ পুত্ৰক এনেকুৱা ধৰণে শাস্তিবিহক যি শাস্তিয়ে অন্ততঃ দেশে মনত ৰাখক তেওঁৰ মাতৃয়ে বিচাৰিছে সেই কথা তেওঁৰ ভগ্নীয়ে বিচাৰিছে সেই কথা গতিকে এনেধৰণৰ বিশেষকৈ আৰ্জিকৰ মহাবিদ্যালয়ক লৈ যিটো ঘটনা সংঘটিত হ'ল পৰৱৰ্তী সময়তো আমি আপোনালোকক সকলোখিনি আপডেট জনাই যাম ইয়াৰে সৈতে মই পাপৰে বিদায় লৈছোঁ নমস্কাৰ।